মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আশা কৰিছোঁ তোমালোক আটাই ভালে আছা। আজি তোমালোকৰ কাৰণে মই তোমালোকৰ ইংৰাজীৰ পাঠ্যপুথিখনৰ পৰা এটি কবিতা লৈ আহিছোঁ আৰু কবিতাটি তোমালোকৰ বোধগম্য হোৱাকৈ তোমালোকৰ আগত ব্যাখ্যা কৰিবলৈ চেষ্টা কৰিছোঁ। কবিতাটিৰ নাম হ'ল দি লেক আইল অৱ ইনছফ্ৰি আৰু এই কবিতাটো লিখিছে উইলিয়াম বাটলাৰ ইটছ নামৰ এগৰাকী আইৰিছ কবিয়ে। এখেত বিংশ শতিকাৰ এগৰাকী ইংৰাজী ভাষাত লিখা মেলা কৰা আগশাৰীৰ কবি হয়। তোমালোকে এওঁৰ বিষয়ে পিছত বিশদভাৱে জানিব পাৰিবা, জনাৰ ক্ষেত্ৰত মই তোমালোকক সহায় কৰিম। এতিয়া আহিছোঁ আমি কবিতাটোৰ প্ৰসংগলৈ। কবিতাটিৰ নামটো তোমালোকে গমেই পাইছা, দি লেক অইল অৱ ইনছফ্ৰি। এই কবিতাটোৰ মূল বিষয়বস্তুলৈ আগবঢ়াৰ আগে আগে আমি এটা বাকচ দেখিবলৈ পাইছোঁ কবিতাটোৰ নামটোৰ ঠিক তলেৰে। তাতো কি লিখা আছে অলপ চাই লওঁ আৰু তেতিয়া কবিতাটোৰ মাজলৈ আগবাঢ়ি গ'লে আমি কথাখিনি সহজেই বুজি পাব পাৰিম। দিছ ৱেল নন পয়েম এক্সপ্ল'ৰছ দি পয়েটছ লাঙিং ফৰ দ্য পিচ এণ্ড ট্ৰেংকুৱেলিটি অৱ ইনছফ্ৰি এ প্লেচ হাৱেৰ হি স্পেণ্ট লট অফ টাইম এজ এ বয়। দিছ পয়েম ইজ এ লিৰিক। কি ক'লে বাৰু ইয়াতে? কৈছে যে এই বিখ্যাত কবিতাটি, সুপৰিচিত কবিতাটি, কবিৰ শান্তি প্ৰতি থকা, নিৰ্জনতাৰ প্ৰতি থকা হেঁপাহৰ এক মূৰ্ত প্ৰকাশ। তেওঁ ইনছফ্ৰিলৈ যাব বিচাৰে, য'ত তেওঁ ল'ৰালিকালত বহু সময় পাৰ কৰিছে। দি লেক আইল অৱ ইনছফ্ৰি নামৰ এই কবিতাটিক লিৰিক বুলি কোৱা হৈছে। লিৰিক মানে হ'ল যিটো লিখা, যিটো কবিতা সুৰ দি গাব পৰা যায়, তেনেকুৱা লিখাবিলাকক আমি লিৰিক বুলি কওঁ। এতিয়া আমি কবিতাটো এবাৰ পাঠ কৰিবলৈ আগবাঢ়িছোঁ। ফাৰ্ষ্ট ষ্টেঞ্জা, আই উইল এৰাইজ এণ্ড গ' নাও এণ্ড গ' টু ইনছফ্ৰি এণ্ড এ স্মল কেবিন উইল ডিয়াৰ অফ ক্লে এণ্ড ৱাটলছ মেড নাইন বিন ৰ'জ আই উইল হেভ ডিয়াৰ এ হাইভ ফৰ দ্য হানি বি এণ্ড লিভ এলোন ইন দ্য বি লাউড গ্লেড। Stanza 2, and I shall have some fish dear, for peace comes dropping slow, dropping from the veils of the morning to hover the crickets singing, their midnights all a glimmer and noon a purple glow, and evenings full of the linnet's wings. I will arise and go now, for always night and day I hear the lake water lapping with low sounds by the shore. While I stand on the roadway or on the pavement's gray, I hear it in deep heart's core. এতিয়া আমি স্টেঞ্জা ৱাইজ পেৰেগ্ৰাফ অনুসৰি ক'ব খোজা কথাখিনি আলোচনা কৰিবলৈ আগবাঢ়িছোঁ। প্ৰথম দফাত তেওঁ কৈছে আই উইল এৰাইজ এণ্ড গ' নাও, যে মই এতিয়া থিয় দিম, মই উঠিম আৰু যাম, ক'লৈ যাম? এণ্ড গ' টু ইনছফ্ৰি, ইনছফ্ৰি লৈ যাবগৈ। ইনছফ্ৰি ক'ত হয় এতিয়া? যে ইনছফ্ৰি হ'ল এটা হ্ৰদৰ মাজৰ দ্বীপ সদৃশ ভূ অৱয়ব। তোমালোকে ইনছফ্ৰি সম্পৰ্কে জানিবৰ কাৰণে নেটত চাৰ্চ কৰিলে পাই যাবা। এই ইনছফ্ৰিত তেওঁ কিয় যায়, গৈ তাত তেওঁ কি কৰিব? এণ্ড এ স্মল কেবিন উইল ডিয়াৰ, তেওঁ তাত এটা সৰু ঘৰ সাজিব অফ ক্লে এণ্ড ৱাটলছ মেড। আৰু ঘৰটো বনাব কিহেৰে? ইকৰা বন আৰু তাত মাটিৰে লিপি তেওঁ এটা সৰু ঘৰ তাত সাজিব। আৰু কি কৰিব? নাইন বিনছ ৰ'জ উইল আই হেভ ডিয়াৰ, তাত তেওঁ ন শাৰী বিন গছ ৰোপণ কৰিব। এ হাইভ ফৰ দ্য হানি বি, আৰু মৌ মাখি তেওঁ তাত পুহিব। এণ্ড লিভ এলোন ইন দ্য বি লাউড গ্লেড, আৰু মুকলি ঠাইত অকল ঘৰে মৌ মাখিৰ ভুন ভুননি শুনি শুনি তেওঁ তাত বাস কৰিব। এয়া কল্পনা কবিৰ। তাৰপিছত আমি দ্বিতীয় দফাটোলৈ আহিছোঁ। ইয়াত তেওঁ কি কৈছে বাৰু? এণ্ড আই শ্বেল হেভ চাম পিচ ডিয়াৰ, আৰু তাত মই কিছু শান্তি পাম, অৰ্থাৎ ইনছফ্ৰিত গৈ তেওঁ শান্তি পাব। ফৰ পিচ কামছ ড্ৰপিং শ্ল', কিয়নো শান্তি লাহে লাহে নামি আহে। ড্ৰপিং ফ্ৰম দ্য ৱেলছ অফ দ্য মৰ্ণিং টু হাৱেৰ দ্য ক্ৰিকেট ছিংছ, তেওঁ
বিভিন্ন সময়ত লেকটোত থকাৰ ওপৰত শান্তি কেনেদৰে আহিছে তাক বৰ্ণনা কৰিছে। প্ৰথমতে কৈছে, ড্ৰপিং ফ্ৰম দ্য ভেলছ অফ দ্য মৰ্ণিং টু হোৱেৰ দ্য ক্ৰিকেট ছিংছ। ৰাতিপুৱাৰ মেঘে উৰণি পিন্ধোৱা ৰাতিপুৱাটোৰ পৰা যি সময়ত জিলিয়ে গীত গাই থাকিব তেতিয়া তেওঁ শান্তি অনুভৱ কৰিব। ডিয়াৰ মিড নাইটছ অল এ গ্লিমাৰ, মাজনিশা তেওঁ পোহৰ দেখা পাব, শান্তিৰ উৎস তেওঁৰ কাৰণে সেয়াও এটা হ'ব। এণ্ড নুন এ পাৰ্পল গ্ল' আৰু দুপৰীয়া তেওঁ কি দেখিব, পাৰ্পল এটা আভৰণ তেওঁ দেখিব, বেউনীয়া এটা আৱৰণ তেওঁ দেখিব, তাৰ পৰাও তেওঁ শান্তি লাভ কৰিব পাৰিব। এণ্ড ইভিনিংছ ফুল অফ দ্য লাইনেটছ উইংছ, আৰু সন্ধিয়াবিলাকত লাইনেট পক্ষীয়ে জাক পাতি উৰি গ'লে ডেউকা বজাৰ ফলত হোৱা শব্দবোৰ তেওঁ শুনিবলৈ পাব। গতিকে দিনটোৰ বিভিন্ন সময়ত তেওঁ বিভিন্ন উৎসৰ পৰা লেকটোত থকাৰ ওপৰত, ইনষ্ট্ৰিট থকাৰ ওপৰত শান্তি যে লাভ কৰিব, সেয়া অতি সুন্দৰভাৱে এই দ্বিতীয়টো ষ্টেঞ্জাত তেওঁ উল্লেখ কৰিছে। ইয়াৰ পিছত আহিছোঁ আমি শেষৰটো দফা, আই উইল এৰাইজ এণ্ড গ' নাও ফৰ অলৱেজ নাইট এণ্ড ডে, যে মই হাৰ পাওঁ বা মই যাওঁ, মই উঠিছোঁ কাৰণ সদায় সকলো সময়তে। নাইট এণ্ড ডে বুলি কওঁতে ইয়াত আমি সকলো সময়তে বুলি বুজিছোঁ, যে মই উঠিছোঁ, যাবলৈ ওলাইছোঁ এতিয়া, আৰু সকলো সময়তে মই তালৈ যাম। আই হিয়াৰ দ্য লেক ৱাটাৰ লেপিং উইথ ল' ছাউণ্ডছ বাই দ্য শ্ব'ৰ, মই শুনিবলৈ পাইছোঁ, মই মিনছ কবিয়ে কৈছে যে তেওঁ শুনিবলৈ পাইছে, কি শুনিবলৈ পাইছে, যে লেকটোৰ বা হ্ৰদটোৰ যিখিনি পানী, সেই পানীয়ে হ্ৰদটোৰ পাৰত খুন্দিওৱাৰ ফলত হোৱা যি শব্দ, সেই শব্দ যেন তেওঁ শুনিবলৈ পাইছে। ক'ত কেতিয়া শুনিবলৈ পাইছে, হোৱাইল আই ষ্টেণ্ড অন দ্য ৰ'ড ৱে, যেতিয়াই মই ৰাস্তাত থিয় দিওঁ, অৰ নতুবা অন দ্য পেভমেণ্টছ গ্ৰে, ছাই বৰণীয়া ফুটপাথবিলাকত যেতিয়া মই খোজ দিওঁ তেতিয়া মই এইটো শুনিবলৈ পাওঁ। আৰু ক'ৰ পৰা শুনে তেওঁ এইটো, সেইটো কৈছে এনেকৈ, আই হিয়াৰ ইট ইন দ্য ডীপ হাৰ্টছ ক'ৰ, এইটো মই অন্তৰৰ গভীৰতম কোণৰ পৰা শুনিবলৈ পাওঁ। এয়া হ'ল কবিতাটোৰ কবিয়ে উল্লেখ কৰা কথাখিনিৰ আমি কৰা অসমীয়াত মুকলি অনুবাদ। এতিয়া আহিছোঁ আমি গোটেইটো কবিতাৰ পৰা আমি কি কি কথা গম পালোঁ, যে কবি শান্তি বিচাৰিছে আৰু শান্তি বিচাৰি তেওঁ এঠাইলৈ যোৱাৰ পৰিকল্পনা কৰিছে। ঠাই হ'ল এটা লেক আৰু লেকটোৰ মাজত থকা ইনস্ফ্ৰি নামৰ এটি দ্বীপ। তাত গৈ তেওঁ কি কৰিবগৈ, এটা মাটি আৰু ইকৰা বনেৰে জুপুৰি ঘৰ, এটা ঘৰ সাজিব তাত। খাবলৈ তেওঁ তাত কি ৰাখিব, নহাৰি বিনগছ ৰোপণ কৰিব আৰু মৌচাক বা মৌবাহ তেওঁ ৰাখিব, মৌ পুহিব মৌ জলৰ কাৰণে। এই দুয়োটা হ'ব তেওঁৰ খাদ্য। আৰু তাৰপিছত মুকলি ঠাইত অকলে থাকি মৌ মাখিৰ ভুনভুননিৰ মাজত তেওঁ শান্তি লাভ কৰি থাকিব। তাৰপিছত কৈছে কি, যে তেওঁ তাত শান্তি পাবই, কাৰণ শান্তি আহে লাহে লাহে হেনো, আৰু শান্তি তেওঁৰ বাবে হ্ৰদটোত থকা দ্বীপটোত থকাৰ পৰত কেনেকৈ আহিব, ৰাতিপুৱা মেঘে ঢাকা ৰাতিপুৱা যি সময়ত জিলিয়ে গীত গাই থাকিব তেতিয়া তেওঁ তাৰ পৰা শান্তি লাভ কৰিব পাৰিব। মাজনিশা যেতিয়া তেওঁ অকণ পোহৰ দেখিবলৈ পাব তেতিয়া তেওঁ শান্তি পাব পাৰিব। দুপৰীয়া যেতিয়া হেঙুলীয়া আভা এটা দেখিবলৈ পাব তেতিয়া তেওঁ শান্তি পাব। আৰু সন্ধিয়াবিলাকত লাইনেট পক্ষীবোৰে যেতিয়া ডৌকা কোবাই উৰি উৰি যাব তেতিয়া তেওঁ তাত কি পাব, শান্তি পাব। তাৰপিছত তেওঁ পুনৰ দোহাৰিছে যে তেওঁ হাৰ পাব, তেওঁ যাবগৈ, তেওঁ উঠিব, প্ৰতিটো দিনত প্ৰতিটো ৰাতি অৰ্থাৎ সকলো সময়তে তেওঁ তালৈকে গৈ যাব। তেওঁ হেনো প্ৰতিনিয়ত প্ৰতিটো সময়ত হ্ৰদটোৰ পানীয়ে হ্ৰদটোৰ পাৰত খুন্দিয়াই সৃষ্টি কৰা উৎপন্ন কৰা শব্দবোৰ শুনিবলৈ পায়।
কৈছে যে এতিয়া তেওঁ ৰাস্তাত থাকে, যেতিয়া তেওঁ পেভমেণ্টছত থাকে, ফুটপাথবোৰত থাকে, তেতিয়া অন্তৰৰ গভীৰতম কোণৰ পৰা এই শব্দবোৰ শুনিবলৈ পায়। এয়া যেন ইনস্ফ্ৰিৰ তেওঁলৈ এক সাদৰ আহ্বান, তালৈকে যেন তেওঁ নিমন্ত্ৰণ কৰিছে। এয়া হ'ল কবিতাটোৰ মূল কথা। এতিয়া কবিতাটোত তোমালোকৰ কাৰণে কিছুমান নতুন শব্দ ইয়াত পাইছা, আৰু এই শব্দকেইটাৰ মই অৰ্থখিনি তোমালোকক কৈ যাব বিচাৰিছোঁ। বি লাউড, গ্লেড, গ্লেড মানে মুকলি ঠাই, অপেন স্পেচ, বি লাউড গ্লেড, এইখিনিয়ে আচলতে মৌমাখিৰ ভুনভুননিটোক মুকলি জেগাত কবিয়ে শুনিবলৈ পাব তাক বুজাবৰ কাৰণে ব্যৱহাৰ কৰিছে। এতিয়া যে দ্বিতীয় দফাটোত তোমালোকৰ কাৰণে বেইল শব্দটো হয়তো নতুন হ'ব পাৰে। বেইলছ মানে উৰণি, আমাৰ মহিলাবিলাকে যি উৰণি লয়। ইয়াত তোমালোকে ভাবিব পাৰা ৰাতিপুৱাই কি উৰণি লৈছে। আচলতে বেইলছটোৱে ইয়াত ৰাতিপুৱাৰ মেঘাচ্ছন্ন আকাশখনৰ পৰিৱেশটোক বুজাইছে, যেন ৰাতিপুৱাতে উৰণি লৈছে। ইয়াক আমি ৰাতিপুৱাটোত পাৰ্চনিফিকেশ্যন কৰা দেখিবলৈ পাইছোঁ, যেন ব্যক্তি হিচাপে ৰাতিপুৱাটোক ব্যৱহাৰ কৰা হৈছে, য'ত ৰাতিপুৱাতে উৰণি লৈছে। আৰু এই কথাটোক আমি ইংৰাজীত মেটাফাৰ বুলি কওঁ। তাৰপিছত আহিল লাইনেট, এটি পক্ষী হয়, বিশেষ শব্দকেইটা মই ক'লোঁ। নেক্সট শেষৰটো দফাত তেনেকুৱা শেষৰ ফালে এটা আছে, ডিপ হাৰ্টছ কোৰ, অন্তৰৰ গভীৰতম কোণৰ পৰা। এই আহ্বানবোৰ নিশ্চিতভাৱে অনুভৱৰ আহ্বান, যিটো যাৰ প্ৰতি আকৰ্ষণ থাকে তেওঁহে অনুভৱ কৰিব পাৰে। এইটোৱে হ'ল কবিতাটি, দি লেক আইল অৱ ইনস্ফ্ৰি। কবিতাটো তোমালোকে পঢ়িবা, আবৃত্তি কৰিবলৈ চেষ্টা কৰিবা, আৰু শব্দবোৰ বুজি লৈ হৃদয়ংগম কৰিবলৈ চেষ্টা কৰিবা। ইয়াৰ পৰৱৰ্তী পাঠত মই তোমালোকক ইয়াৰ পৰা হ'ব পৰা প্ৰশ্ন উত্তৰবিলাকৰ বিষয়ে আলোচনা কৰিম। এই কবিতাটোৰ শব্দবিলাকৰ অৰ্থবোৰ ডেছক্ৰিপশ্যনত লিখি দিয়া হৈছে, তোমালোকে তাৰ পৰা কপি কৰি ল'ব পাৰিবা। আজিলৈ ধন্যবাদ।